মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক সকলো যেন ভালে আছা আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেল লাৰ্ণ এণ্ড ক্ৰাফ্ট উইথ মি লৈ স্বাগতম জনাইছোঁ আজি আলোচনা কৰিব ওলাইছোঁ অষ্টম শ্ৰেণীৰ গণিতৰ চেপ্টাৰ এইট যাৰ নাম আছিলে পৰিমাণৰ তুলনা কুৱেশ্যন নম্বৰ ফাইভত দিছে পাঁচ হেজাৰ টকাত কিনা চাইকেল এখন টুৱেলভ পাৰ্চেণ্ট লাভলৈ বিক্রী কৰা হ'ল চাইকেলখনৰ বেচা দাম উলিওৱা একেবাৰে সহজ আমাৰ কি কৈছে চোৱা কিনা দামটো দিয়া হৈ আছে আৰু লাভ পাৰ্চেণ্টেজটো দিয়া হৈ আছে আমাক উলিয়াব দিছে কি বেচা দাম আৰু আমি বেচা দামৰ ফৰ্মাটো কি পাইছিলো হাণ্ড্ৰেড প্লাছ লাভৰ শতাংশ বাই হাণ্ড্ৰেড ইন টু কিনা দাম ইয়াত যিহেতু আমাক গোটেইকেইটা দিয়া হৈছে আমি ডাইৰেক্ট কি কৰিম ফৰ্মুলাত পুট কৰিম ত' ইয়াতে আমি প্ৰথমতে পাতি লৈছো কিনা দাম ইকুৱেল টু পাঁচ হাজাৰ টকা লাভৰ শতাংশ টুৱেলভ পাৰ্চেণ্ট আৰু বেচা দাম আমাক উলিয়াব দিছে হ'ল এইকেইটা আমাৰ দিয়া হৈ আছে আৰু আমাৰ উলিয়াব দিছে কি বেচা দাম তো আমি বেচা দামৰ ফৰ্মা লিখিছো হাণ্ড্ৰেড প্লাছ লাভৰ শতাংশ বাই হাণ্ড্ৰেড ইন টু কিনাৰ দাম এতিয়া চোৱা ইয়াত আমি মানবিলাক পোট কৰো হাণ্ড্ৰেড প্লাছ লাভ কিমান চোৱা টুৱেলভ পাৰ্চেণ্ট গতিকে টুৱেলভ পাৰ্চেণ্ট লিখিলো হ'ল আৰু তলত কিমান আছে হাণ্ড্ৰেড আৰু কিনা দাম তোমালোকৰ কিমান দিছে চোৱা পাঁচ হাজাৰ হয়নে গতিকে ইয়াত আমি লিখিলো পাঁচ হাজাৰ হল এতিয়া চোৱা হাণ্ড্ৰেড আৰু ইফালে টুৱেল্ভ গতিকে আমি কিমান পাম এশ বাৰ ডিভাইডেড বাই হাণ্ড্ৰেড ইনটো কিমান পাঁচ হাজাৰ হল এতিয়া আমি কি কৰিম কটাক জিৰ' জিৰ' কাটা গণ জিৰ' জিৰ' কাটা গোল হল এতিয়া চোৱা পঞ্চাশক এশ বাৰণ পূৰণ কৰিব লাগিব হয়নে আমি জিৰ'টো প্ৰথমতে পাতি লওঁ ইয়াৰ পিছত আমি মুখতে কৰিব পাৰিম চোৱা এশ বাৰ আৰু ইফালে পাঁচ হ'ল জিৰ'টো আমি পাতি লৈছো পাঁচ দুগুণ দশ শূন্য উকলিব এক পাঁচ এগুণ পাঁচ একে ছয় পাঁচ এগুণ পাঁচ মানে পাঁচ হাজাৰ ছয়শ

কি কি দিয়া আছে বেচা দাম চাৰি হাজাৰ দুশ ত্ৰিশ টকা ইয়াতে যিহেতু বেচা দামটো সৰু এতিয়া চোৱা আমি কি কৰিম লোকচান পাৰ্চেণ্টেজ ইকুৱেল টু কিমান লোকচান বা কিনা দাম ইন টু হাণ্ড্ৰেড এতিয়া লোকচানটো আমি কি কি আছিলে ফৰ্মুলাটো কিনা দাম মাইনাছ বেচা দাম হয়নে গতিকে আমি কি কৰো লোকচানটো প্ৰথমতে উলিয়াই লওঁ লোকচান ইকুৱেল টু কষ্ট প্ৰাইচ ডিভাইডে বিয়োগ ছেলিং প্ৰাইচ মানে কিনা দাম বিয়োগ বেচা দাম এতিয়া চোৱা চাৰি হেজাৰ পাঁচশ বিয়োগ চাৰি হাজাৰ দুশ ত্ৰিশ হ'ল এতিয়া এই দুটা বিয়োগ কৰিলে কিমান পাম চোৱা জিৰ' ছেভেন টু দুশ সত্তৰ টকা আমাৰ লোকচানটো আমি কিমান পালোঁ দুশ সত্তৰ টকা পালোঁ হ'ল এতিয়া আমি কি কৰিম লোকচান পাৰ্চেণ্টেজটো উলিয়াম এতিয়া চোৱা লোকচান পাৰ্চেণ্টেজৰ ফৰ্মুলাটো আমাৰ ইয়াতে দিয়া হৈ আছে এয়া ফৰ্মুলাটোত আমি এতিয়া পুট কৰিম চোৱা লোকচান কিমান দুশ সত্তৰ টকা ডিভাইডেড বাই কিনা দাম কিনা দাম কিমান আছে চোৱা চাৰি হাজাৰ পাঁচশ টকা ইনটু কিমান হাণ্ড্ৰেড হ'ল এতিয়া আমি কটাকটি কৰিম চোৱা জিৰ' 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 হ'ল এতিয়া ইয়াত চোৱা পাঁচেৰে দুটাকৈ যাব হয় নে নহয় পাঁচ ন গুণ পঞ্চল্লিছ পাঁচ পাঁচ গুণ পঁচিছ দুই ৰ'ল বিছ ৰ'ল পাঁচ চাৰি গুণ বিছ হ'ল আকৌ চোৱা নৰে ইয়াক কিবা যাব ছবা যাব ন ছগুণ চৌ ন হ'ল গতিকে আমাৰ লোকচান পাৰ্চেণ্টেজটো কিমান ছিক্স পাৰ্চেণ্ট বুজি পাইছা এইটোৱে হ'ব আমাৰ এনচাৰ নেক্সট কুৱেশ্যন নম্বৰ ছেভেনত দিছে এটা ঘড়ী দোকানীয়ে সাতশ পঁচাশী টকা বিক্ৰী কৰাত ফাইভ পাৰ্চেণ্ট লোকচান হ'ল ঘড়ীটো কিনা দাম নিৰ্ণয় কৰা চোৱা একেবাৰে সহজ বিক্ৰী দামটো দিয়া হৈ আছে মানে এছ পিটো দিয়া হৈ আছে আৰু লোকচান পাৰ্চেণ্টেজটো দিয়া হৈছে ফাইভ পাৰ্চেণ্ট হয়নে উলিয়াব দিছে কি আমাৰ কিনা দাম এতিয়া আমি কিনা দামৰ ফৰ্মুলাত পাতি দিলে হৈ যাব হয় নে নহয় ত' ইয়াতে চোৱা বেচা দাম ইকুৱেল টু সাতশ পঁচাশী টকা লোকচান ফাইভ পাৰ্চেণ্ট কিনা দাম কিমান কিনা দামৰ ফৰ্মুলাটো কি হৈছে হাণ্ড্ৰেড বাই হাণ্ড্ৰেড প্লাছ লোকচান প্লাছ নহয় দে মাইনাছ হাণ্ড্ৰেড মাইনাছ লোকচান পাৰ্চেণ্টেজ ইনটো বেচা দাম হ'ল এতিয়া চোৱা ওপৰত হাণ্ড্ৰেড আছে হাণ্ড্ৰেড পাতিলো এতিয়া চোৱা হাণ্ড্ৰেড মাইনাছ লোকচান পাৰ্চেণ্টেজ এতিয়া লোকচান পাৰ্চেণ্টেজ কিমান হ'ব ফাইভ হ'ল দুটাক ইফালে কিমান আকৌ ইয়াত এতিয়া পাছেৰে চোৱা পাঁচ এগুণ পাঁচ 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 গুণ পঞ্চ পাঁচ পাঁচ গুণ পঁচিছ আৰু ইফালে পাঁচ সাত গুণ পঁয়ত্ৰিছ ইয়াতে কিমান পালোঁ চোৱা তলত পালোঁ ঊনৈছ আৰু ওপৰত পালোঁ ওৱান ফাইভ ছেভেন যিহেতু এশৰ লগত পূৰণ কৰিব দিছে গতিকে দুটা জিৰ' বহি যাব হ'ল এতিয়া চোৱা এই দুটা আমি হৰণ কৰিলে কিমান পাম তোমালোকে কৰি চাবা আৰু মই ডাইৰেক্ট পাতি দিছোঁ টু এইট টু ছিক্স পইণ্ট থ্ৰী ওৱান ঠিক আছে এইটো হৰণকুলট টু ছিক্স পইণ্ট থ্ৰী ওৱান টকা তেওঁৰ এনচাৰ নেক্সট একে বস্তু সমান হয় তেন্তে শতকৰা লাভ বা লোকচান নিৰ্ণয় কৰা এই কুৱেশ্যনটো তোমালোকৰ কুৱেশ্যন নম্বৰ ফ'ৰৰ সৈতে একেই হয়নে তাত আৰু আঠটা কলমৰ কিনা দামৰ সমান বুলি কৈছিলে

এটা বস্তু কিনাৰ দাম যদি এক্স হয় তেন্তে দহটা বস্তুৰ কিনা দাম দহটা বস্তুৰ কিনা দাম কিমান হ'ব টেন এক্স হ'ব হয়নে আগৰ কুৱেশ্যনটোৰ সৈতে একদম একে এটা বস্তু কিনাৰ দাম এক্স তেন্তে দহটা বস্তুৰ কিনাৰ দাম কিমান টেন এক্স বুজি পাইছেনে গতিকে ইলেভেনটা বস্তুৰ কিনা দাম কিমান হ'ব চোৱা ইলেভেন এক্স হ'ব হয় নহয় দহটা বস্তু কিনাৰ দাম যদি টেন এক্স হয় ইলেভেনটা বস্তুৰ কিনাৰ দাম কিমান হ'ব ইলেভেন এক্স বুজি পাইছেনে এতেকে দহটা বস্তুৰ আমাক কুৱেশ্যনটো দিছিলে বেচা দাম দহটা বস্তুৰ বেচা দাম কি কৈছিলে ইলেভেনটা বস্তুৰ কিনা দামৰ সমান বুলি কৈছিলে ইলেভেনটা বস্তুৰ কিনা দাম বুজি পাইছানে আৰু ইলেভেনটা বস্তুৰ কিনা দাম আমি কিমান পাইছোঁ ইলেভেন এক্স পাইছোঁ এইখিনি বুজি পাইছে ইয়াত চোৱা বেচা দাম দহ আৰু কিনা দাম কিমান এঘাৰ গতিকে ইয়াত কি হৈছে তোমাৰ বেচা দামটো ডাঙৰ হৈছে আৰু কিনাৰ দাম তোমালোকৰ কিমান দিছে চোৱা ইলেভেন এক্স যিহেতু দহটা বস্তু সমান বুলি কৈছে ন ইলেভেন এক্স গতিকে বেচা দাম ডাঙৰ হ'ব কিনা দাম সৰু হ'ব গতিকে ইয়াত কি হৈছে চোৱা লাভ হৈছে হয় নহয় কাৰণ বেচা দাম ডাঙৰ হ'লে কিনা দাম সৰু হ'লে কি হয় লাভ হয় এতিয়া আমি কি কৰিম লাভটো প্ৰথমতে উলিয়াই লওঁ লাভ ইজ ইকুৱেল টু কিমান আছে চোৱা বেচা দাম বিয়োগাৰ দাম হ'ল এতিয়া বেচা দামটো আমাৰ কিমান পাই আছিলো ইলেভেন এক্স ইণ্টু কিনা দামটো আমি কিমান পাই আছো চোৱা দহটা বস্তু কিনাৰ দাম কিমান পাই আছো টেন এক্স হয়নে ইয়াতে আমাৰ দিয়া হৈ আছিলে চোৱা দহটা বস্তু কিনা দাম তোমালোকক কিমান দিয়া হৈছিলে টেন এক্স দিয়া হৈ আছিলে গতিকে আমি ইয়াত লিখিছোঁ কিনা দাম ইকুৱেল টু কিমান টেন এক্স বুজি পাইছেনে ত' ইয়াতে চোৱা ইলেভেন এক্স মাইনাছ টেন এক্স ইকুৱেলটো কিমান হ'ব এক্স হ'ব বুজি পাইছে এইটো আমি কিমান পালোঁ লাভ পালোঁ আৰু আমাৰ উলিয়াব দিছে কি লাভ পাৰ্চেণ্টেজ হয় নে গতিকে চোৱা লাভ শতাংশ ইজ ইকুৱেলটো কিমান হ'ব ওপৰত পাতিব লাগিব লাভ ডিভাইডেড বাই কিনা দাম ইনটো হাণ্ড্ৰেড চোৱা লাভ আমি কিমান পাইছোঁ এক্স পাই আছো কিনা দাম কিমান দিছে চোৱা টেন এক্স গতিকে টেন এক্স পাতিলোঁ হ'ল ওপৰত কিমান আছে চোৱা হাণ্ড্ৰেড তাৰপিছত এক্স এক্স কাটাই গ'ল আৰু দহে এশ দহ বাৰ যাব বুজি পাইছে এইটোৱে এনচাৰ নেক্সট কুৱেশ্যন নম্বৰ এজন মানুহে দুখন গাড়ীখন নাইন থাউজেণ্ড টকাকৈ কিনিলে তাৰ এখন বিক্ৰী কৰি তেওঁ টেন পাৰ্চেণ্ট লাভ পালে আৰু আনখন বিক্ৰী কৰি তেওঁ টেন পাৰ্চেণ্ট কি হ'ল লোকচান ভৰিলে তেওঁ এই কিনাৰ বেচাত মুঠ শতকৰা কিমান টকা লাভ বা লোকচানহ উলিয়াব দিছে অৰ্থাৎ তেওঁ দুখন গাড়ী কিনিছে দুইখন গাড়ী এখন গাড়ী নাইণ্টি নাইন থাউজেণ্ডকে কিনিছে দেই আৰু এখন গাড়ী তেওঁ কি কৈছে টেন পাৰ্চেণ্ট লাভত বেচিছে আৰু আনখন তেওঁ টেন পাৰ্চেণ্ট লোকচানত বেচিছে ঠিক আছে এতিয়া আমি প্ৰথমতে কি কৰিম এই কুৱেশ্যনটো কৰিবলৈ দুইটাৰে লাভ পাৰ্চেণ্টেজ আৰু লোকচান পাৰ্চেণ্টেজটো উলিয়াই ল'ম উলিয়াই পেলাই যোগ কৰিম বুজি পাইছানে আৰু তেওঁ কিনা দামটো উলিয়াই ল'ম আৰু বেচা দামটো উলিয়াই পেলাই বেচা দাম বিয়োগ কিনা দাম কৰিলে আমি কি পাই যাম লাভ বা লোকচানটো পাই যাম বুজি পাইছানে গতিকে আমি প্ৰথমতে পাতি লওঁ এতিয়া চোৱা আমি প্ৰথমতে যিহেতু দিয়া হৈ আছে কিনা দামটো পাতি লৈছোঁ নাইণ্টি নাইন থাউজেণ্ড টকা এখন গাড়ী মানে এখন গাড়ীৰ দাম কিমান নাইণ্টি নাইন থাউজেণ্ড এতিয়া চোৱা তেওঁ প্ৰথমতে কি কৰিছে দহ পাৰ্চেণ্ট লাভত বেচিছে আমি প্ৰথমতে কি কৰোঁ দহ পাৰ্চেণ্ট লাভত বেচা দামটো উলিয়াই লওঁ আৰু তাৰপিছত আমি দহ পাৰ্চেণ্ট লোকচানত আমি যিটো বেচা দাম আছে সেইটো উলিয়াই ল'ম মানে দুইটা বেচা দাম আমি উলিয়াই ল'ম হা এতিয়া চোৱা লাভটো কি হ'ব কিনা দাম ইণ্টু হাণ্ড্ৰেড প্লাছ লাভৰ শতাংশ হয়নে লাভ পাৰ্চেণ্টেজ ডিভাইডেড বাই কিমান হাণ্ড্ৰেড হ'ল এতিয়া চোৱা কিনা দাম আমাৰ কিমান নাইনটি নাইন থাউজেণ্ড ইনটো লাভ কিমান আছে চোৱা দহ পাৰ্চেণ্ট গতিকে এশ লগত দহ কি কৰিব লাগিব যোগ কৰিব লাগিব আৰু ডিভাইডেড বাই কিমান আছে হাণ্ড্ৰেড চোৱা নাইণ্টি নাইন থাউজেণ্ড ইন্টু এশ লগত দহ যোগ কৰিলে কিমান হ'ব এশ দহ বুজি পাইছানে এতিয়া আমি এইটো চোৱা জিৰ' জিৰ' কাটা গ'ল আৰু এইটো পূৰণ কৰা কিমান হ'ব চোৱা দুটা জিৰ' আছে এটা জিৰ' দুটা জিৰ' নাইণ্টি নাইন ইন্টু ইলেভেন কৰিলে আমি কিমান পাওঁ ওৱান জিৰ' এইট নাইন বুজি পালানে আমি যিটো টেন পাৰ্চেণ্ট লাভত বেচিছে তাৰ বেচা দামটো পালোঁ সেইটো বুজি পালানে তাৰপিছত আমি কি কৰিম টেন পাৰ্চেণ্ট লোকচানৰ লাভ বেচা দামটো উলিয়াই ল'ম টেন পাৰ্চেণ্ট লোকচানৰ বেচা দামটো উলিয়াম তাৰপিছত আমি ডাইৰেক্ট দুইটা বেচা দাম যোগ কৰিম আৰু তাৰপিছতে আমি এনচাৰটো পাই যাম হ'ল এতিয়া চোৱা লোকচানটো উলিওৱা লোকচানটো কি হ'ব ইয়াতে কিনা দাম ইণ্টু টেন মাইনাছ লোকচান পাৰ্চেণ্টেজ টেন মাইনাছ লোকচান পাই আছিলে ডিভাইডেড বাই কিমান হাণ্ড্ৰেড হ'ল এতিয়া কিনা দাম কিমান আছিলে চোৱা নাইণ্টি নাইন থাউজেণ্ড ইনটো চোৱা হাণ্ড্ৰেড মাইনাছ লোকচান কিমান চোৱা দহ গতিকে দহ লিখা ডিভাইডেড বাই কিমান হাণ্ড্ৰেড হ'ল এতিয়া চোৱা নাইণ্টি নাইন থাউজেণ্ড ইনটো দহৰ পৰা কি এশৰ পৰা দহ গ'লে কিমান নব্বৈ থাকিব ডিভাইডেড বাই কিমান হাণ্ড্ৰেড চোৱা জিৰ' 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 কাটা গ'ল আৰু এতিয়া পূৰণ কৰিলে আমি কিমান পাম চোৱা নাইনটি নাইন ইন্টু নাইন বুজি পাইছে দুটা জিৰ' আছে ন গতিকে কিমান হ'ব এইট নাইন ওৱান টকা বুজি পালানে এই দুটা পূৰণ কৰি দিওঁতে আমি কিবা পালোঁ এইট নাইন ওৱান জিৰ' জিৰ' টকা বুজি পালানে এই দুটা আমাৰ কি হ'ল বেচা দাম হৈ গ'ল মানে তেওঁ কি কৰিছে দুখন গাড়ী কিনিছে এখন গাড়ী বেচোতে তেওঁ ইমান টকা পাইছে আৰু আনখন গাড়ী যেতিয়া লোকচানত বেচিছে তেতিয়া এইটো পাইছে এতিয়া আমি ইয়াৰ পিছত কি ক'ম দুইটাৰে মুঠ বেচা দামটো উলিয়াই ল'ম মই এইখিনিতে পাতিছোঁ চোৱা লিখা মুঠ বেচা দাম দুইখন গাড়ীৰ বেচা দামটো উলিয়াই লওঁ এতিয়া চোৱা লাভটো কিমান ওৱান জিৰ' এইট নাইন জিৰ' জিৰ' আৰু লোকচানত কিমান হৈছে চোৱা জিৰ' জিৰ' ওৱান এইটো বুজি পালা নে দুইটা কি হৈছে মুঠ বেচা দাম এতিয়া দুইটা আমি প্লাছ কৰিলে কি পাই যাম মুঠ বেচা দামটো পাই যাম আৰু দুইটাই প্লাছ কৰাত এতিয়া কিবা পাব ওৱান নাইন এইট জিৰ' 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 এইটো হৈছে আমাৰ কি মুঠ বেচা দাম এতিয়া আমি কি কৰিম যিহেতু কিনিছেনে নাই নে যিহেতু কিনিছে আমি দুখন গাড়ী এখন গাড়ীত নাইণ্টি নাইন হ'লে আৰু আনখন গাড়ীটো কিমান হ'ব নাইন থাউজেণ্ডে হ'ব বুজি পাইছে এতিয়া দুইটা প্লাছ কৰা তেতিয়া কিমান পাম চোৱা জিৰ' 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 চোৱা ইয়াতে এইটো হৈছে আমাৰ কিনা দাম আৰু এইটো হৈছে আমাৰ বেচা দাম এতিয়া চোৱা দুইটা একেই বুজি পাইছানে গতিকে ইয়াত আমাৰ কি হৈছে লাভো হোৱা নাই লোকচানো হোৱা নাই এতিয়া চোৱা বেচা দাম অৰ্থাৎ এছ পি ইকুৱেল কিমান ওৱান নাইন এইট জিৰ' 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 আৰু কষ্ট প্ৰাইচটো কিমান ওৱান নাইন এইট জিৰ' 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 বুজি পালানে তোমালোকে ধুনীয়াকৈ লিখি দিবা যিহেতু এছ পি ইজ ইকুৱেল চি পি অৰ্থাৎ বেচা দাম ইজ ইউকুৱেলটো কিনা দাম গতিকে লাভ বা লোকচান হোৱা নাই তোমালোকে বহি ধুনীয়াকৈ পাতি ল'বা আৰু বুজি পাইছা নিশ্চয় পাতি ল'লেই হৈ যাব আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ